দেউতাৰ একমাত্ৰ ল'ৰা আছিলোঁ বুইছে চৌধুৰী, আৰু সৰুৰে পৰা ঘৰত অকলশৰীয়াকৈ থকাৰ কাৰণে বাহিৰত বন্ধুৰ সংখ্যা আছিল বহুত। অকল বন্ধুহে নে, অকল বন্ধু বুলিনো কিয় কৈছা? তোমাৰ বান্ধৱীৰ সংখ্যাটো কম নাছিল? না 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 না, নাছিল, ৰাইট, নাছিল। স্বয়ং কৃষ্ণ ভগৱানে কেৱল ৰাধাকে প্ৰিফাৰেন্স দিয়াৰ দৰে ময়ো কেৱল তোমাক। কি আৰম্ভ কৰিছা তুমি? সৰু ল'ৰা এটা বহি আছে দেখা নাই? একো নহয় মাহী, মহকটো মোৰ বন্ধু যেনহে লাগে। আৰু বয়সটোনো কি, মনটোহে আচল। ভেৰি ৱেল ছেড, শুনিলাতো। বাৰু আজিলৈ আহোঁ, ইয়াৰ উভতিতে চাগে পলম হ'ব। তাক এজনী লগৰ ছোৱালীয়ে ভাত খাবলৈ মাতিছে, কথা শেষ হ'লেহে। মাহী আহোঁ, মহা এদিন শুনিম তোমাৰ গান। চিয়'ৰ, বাৰু আজিলৈ আহিছোঁ। ভাল, তুমি হিয়াৰ কথাটো ক'বা বুলি ভাবিছিলোঁ। হিয়াৰ কথা মানে? মোৰ মতেৰে কৌশিকে জনা উচিত যে হিয়াৰ বিয়া ঠিক হৈ আছে। কাকলি, ল'ৰাটো কোনো ৰকমে স্বাভাৱিক হৈছে, আৰু হিয়াইতো তেনেকুৱা একো কথা কোৱা নাই, আৰু আমি মিছাতে ল'ৰাটোক দুখ দিওঁ কিয়? তুমিও যে আৰু নহয়। কৌশিকে তেনেকে কৈছে? অঁ, তইতো কৈছিলি ল'ৰাটো বৰ গহীন। মাহী, সেয়াতো প্ৰথম দিনাৰহে কথা, এইকেইদিনত যে তেওঁ বহুত চেঞ্জ হৈ গ'ল জানা। মাহী, নাই, তোক চাইছো। হিয়া, কেনেবাকৈ তই সলনি হৈ যোৱা নাইতো? মরি যাম কিয় লাগে এনে দেখিলে তোক এদিন চকুর আগতে, মরি যাম সঁচাকে মরি যাম, নাপাও যদি তোক এইটো জীবনতে। উঠোতে বহুতে উঠোর এই কথা, না যায় তোহরি মোর মনের পড়া, এনুয়া প্রীতির লগারি এথা। মরি যাম কিয় লাগে এনে দেখিলে তোক এদিন চকুর আগতে। নগলে নহয়, যাবতো লাগিবই, কেবাদিনো হল নহয়। জানো কেবাদিনো হল, আৰু এসপ্তাহৰ পিছতে তো মোৰ প্ৰথম এলবামটো ৰিলিজ হ'ব। থাকিব নোৱাৰা? মাহঁতে বাৰে বাৰে ফোন কৰিছে, তাতে দাদাও আহিব, জানাইতো আৰ্মিত থাকে, লগ নাপালে। ঠিক আছে, উপায় নাই যেতিয়া, বলা। যোৱা, বাছ কেইটাত? 7 বজাত, তুমি আহিবা? আহিম, যোৱা। আমি এইকেইদিনত বহুবাৰ লগ পালো, কিন্তু তুমি মোক এবাৰো নুসুধিলা মই আচলতে ইয়ালৈ কিয় আহিছিলো। মই বিয়াৰ বজাৰ কৰিবলৈ আহিছিলো। বিয়া মানে? হয়তো অহা মাহত মোৰ বিয়া হ'ব, দৰা আমেৰিকাত থাকে, মাহঁতে